মহানগরীর এটা জ্বলন্ত সমস্যা, কৃত্রিম বানপানীর সমস্যা। কি অনিল নগর, কি নবীন নগর, কি হাতিগাঁও, কি সিজুবাড়ি, সকলোতে এজাক বরষুণত কৃত্রিম বানপানী হয় আর রাজপথ বুর যায়। রাজপথত বিলাসী বাহনের পরিবর্তে চলে NDRF আর SDRFর নৌকা। সেই দৃশ্য আমি প্রতিবারে মাই নিউজৰ দৰ্শকসকলক দেখুৱাই আহিছোঁ। মহানগরীর কৃত্রিম বানপানীর দৃশ্য আমি আপনার দেখুৱাইছোঁ, বা সকলো লোকে আসলে মহানগরীর এই কৃত্রিম বানপানী যে এজাক বরষুণত হয় সেই কথা সকলোৱে অবগত। কিন্তু এতিয়া প্রায় আমি হাতিগাঁওত উপস্থিত আছো, এতিয়াও হাতিগাঁও পথত উপস্থিত আছো, আর ভিডিও জার্নেলিস্ট মোৰ সৈতে মানস প্রতিম আছে। এই সামগ্রিক যে পরিবেশ এতিয়া এই সময়ত এই নলা বনাই থকা হৈছে যাতে এই কৃত্রিম বানপানী আসলে রোধ কৰিব পাৰি। কথা এখন আছে নহয় যে চুৰ গলে বুদ্ধি, বৰষুণ গলে জাপি, এনেকুৱা ধৰণৰ এতিয়া এটা পৰিস্থিতিৰ সৃষ্টি হৈছে। আৰু এই নলা বনাই থকা হৈছে কিয়নো সৰ্বত্ৰে এজাক বৰষুণত এই অঞ্চলত আচলতে ডুব যায়, আৰু এই অঞ্চলটোতে বিলাসী বাহনৰ পৰিৱৰ্তে ইয়াত নাও চলে। আৰু বহু ৰাজনৈতিক দল সংগঠনে ইয়াক লৈ বাৰে বাৰে প্ৰতিবাদ সাব্যস্তও কৰি আহিছে। আৰু প্ৰতিবাৰে আচলতে এই কথা ক'ব লাগিব যে কৃত্ৰিম বানপানী ৰোধ কৰাৰ ক্ষেত্ৰত অকল ৰাজ্য চৰকাৰে নহয়, কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰাও প্ৰতি বছৰে এটা মোটা অংকৰ ধন আবণ্টন দিয়া হয়। কিন্তু তথাপি কিন্তু মহানগৰীৰ যি কৃত্ৰিম বানপানীৰ সমস্যা, সেই সমস্যা কিন্তু সমস্যা হৈয়ে থাকে। আৰু সৰ্বসাধাৰণ ৰাইজে যি জীয়াটো ভুগিব লাগে, সেই জীয়াটো কিন্তু প্ৰতি বছৰে ভুগিয়ে আছে। আমি সাধারণ লোকৰ পৰা জানিবলৈ চেষ্টা কৰিম এই যে নলা বনাইছে এইবাৰ, তেতিয়াহ'লে এইবাৰ এই হাতিগাঁও অঞ্চলত কৃত্ৰিম বানপানী ৰোধ কৰিব পাৰিবনে নাই বা ৰোধ হ'বনে নাই, আমি কিছু সৰ্বসাধাৰণ ৰাইজৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। এজাক বৰষুণত কৃত্ৰিম বানপানী সৃষ্টি হয় এই মহানগৰীৰ এই হাতিগাঁও অঞ্চলত, যিহেতু এতিয়া নলা বনাই থকা হৈছে, ভাবেনে যে বানপানী এইবাৰ ৰোধ কৰিব পাৰিব? মানুহৰ চাফ চিকুণ হ'লে ভাল হ'লে ভাল হ'ব। মানুহৰ চাফ চিকুণ মানে জাবৰ জোথৰ নলা নৰ্দমাবিলাকত সোমায়, পলিথিন হোক, জাবৰ হোক, কিবা হোক, এইবিলাক চাফ চিকুণ হ'লে নিশ্চয় ভাল হ'ব। আৰু যিহেতু এজাক বৰষুণতে এই অঞ্চলখিনিত বানত বুৰ যায়, ইয়াত বিলাসী বাহনৰ পৰিৱৰ্তে নাও চলে, SDRF NDRFৰ, গতিকে এইবাৰ নলা বনাইছে, কি আশা কৰে যে বানপানী নোহোৱা হ'ব? সেইটোতো হয়, চব জেগাতে থাকে পানীটো, গুৱাহাটীতটো থাকেই সেইটো সমস্যা। সেইটো আৰু চাফ চিকুণৰ ওপৰত কথা বনাই আছে। এতিয়া লোক হিচাপে দেখি আহিছে যে মহানগরীত এই হাতিগাঁও অঞ্চলত এজাক বরষুণত কেনেকুৱা বানপানী হয়, এতিয়া নলা বনাই আছে, ভাবেনে যে এইবার বানপানী নহব হাতিগাঁও অঞ্চলখিনিত? এনেকে নলা বনালে সেখানে নহব সেখানে নাকি? এনেকে যদি নলা বনায় কি করব লাগিব, কি বুলি ভাবে? রাস্তাটা অল্প ওখ করবো লাগবো, রাস্তাটা ওখ করলে নলাটো যেনেকা হিসাবত বনাইছে মোটামুটি এনেকা হিসাবত হয়ে যাব। পূর্বেও তো এনেকুৱা নলাই আছিল ইয়াত? নাই নাই নাই, বহুত সরু নলা আছিল, বহুত সরু আছিল, দ্বীপ কম আছিল। আর এটাও যদি এই লক্ষ্মীনগরের কালেকশন করে দেয় নালা, তো সাকে পানি না থাকবে, পানি না থাকবে, পানি গুছি যাব।